লোকসভা নির্বাচনের মাজত মাত্র কেইটামান দিন বাকি আছে, তাৰে মাজতে কংগ্ৰেছ আৰু বিজেপিৰ মাজত যিখন যুঁজ ইতিমধ্যে আৰম্ভ হৈছে আপোনালোকে দেখি হয়তো আচৰিত হব। কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে পবিত্ৰ মাৰ্ঘেৰিটা আৰু গৌৰৱ গগৈৰ মাজত যিখন যুঁজ হৈ আছে আপোনালোকে হয়তো দেখা পাইছে ছচিয়েল মিডিয়াত, যদি দেখা পোৱা নাই আপোনালোকে নিজে দেখিবলৈ পাব। আজি পবিত্ৰ মাৰ্ঘেৰিটাই কি ধৰণৰ মন্তব্য কৰিছে যে আপোনালোকে নিজে জানে যে লোকসভা নিৰ্বাচনত বিজেপিয়ে 11খনকৈ আসন লাভ কৰিছিলে আৰু কংগ্ৰেছে মাত্ৰ 3খন আসনহে লাভ কৰিছে। 3খন আসন লাভ কৰাৰ পিছতে কংগ্ৰেছ উৎফুল্লিত হৈ পৰিছিলে, কাৰণ 3খন আসন লাভ কৰাটো ইমান সহজ কথা নাছিলে কংগ্ৰেছৰ পক্ষে, যিহেতু কেন্দ্ৰত বিজেপি চৰকাৰ আৰু ৰাজ্যত বিজেপি চৰকাৰ সকলোৱে যদি জানে। গতিকে বিজেপি চৰকাৰ থকাৰ পিছতো কেনেকৈ 3খনকৈ আসন লাভ কৰিলে তাকে লৈ যিটো এক চৰ্চা হৈছিলে আপোনালোকে নিশ্চয় জানে। ইতিমধ্যে আপোনালোকে জানে যে উপ নিৰ্বাচনৰ যিটো 5খনকৈ আসনক লৈ এতিয়া এক চৰ্চা হৈছে, কোনে শেষ আহি মাৰিব, 5খন আসন কোনে দখল কৰিব। আজি পবিত্ৰ মাৰ্ঘেৰিটাই কৈছে যে 11 ডাঙৰ 3 ডাঙৰ, যে বিজেপি 11খন আসন লাভ কৰাৰ পিছতো এনেকুৱা ধৰণৰ মন্তব্য কৰা নাছিলে কংগ্ৰেছে, যেনেধৰণে মন্তব্য কৰি আছে 3খন আসন লাভ কৰাৰ পিছতেই। গতিকে এই ধৰণৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আহিছে দুয়োপক্ষৰ মাজৰ পৰা। পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰতিক্ৰিয়াৰ পিছতে গৌৰৱ গগৈ প্ৰতিক্ৰিয়াও ইতিমধ্যে আহিছে। কি কৈছে গৌৰৱ গগৈ মই সেই মন্তব্য শুনাই লৈছো, আৰু লগতে পবিত্ৰ মাৰ্ঘেৰিটাই কি বুলি ক'লে আপোনালোকক শুনাব বিচাৰিছো। 11 ডাঙৰ নে 3 ডাঙৰ, প্ৰথম কথা, তেওঁলোকে সমগ্ৰ মানুহখিনি একেলগ হৈ তেওঁলোকে পালে 3খন আসন, হয়নে? আমি পালোঁ 11। গৌৰৱ গগৈক অংক সুধিব যে পবিত্ৰ মাৰ্ঘেৰিটাই সুধিছে 3 ডাঙৰ নে 11 ডাঙৰ। অসমৰ জনসাধাৰণ আটাইতকৈ আমি শ্ৰদ্ধা কৰোঁ, তেওঁ আমি নমন কৰি আমি কংগ্ৰেছলৈ আগবাঢ়ি যাওঁ। আৰু দ্বিতীয়টো প্ৰশ্ন গৌৰৱ গগৈক, যে তেওঁলোকে যে এই যে চিলমোহৰ কথা কৈছে, কেন্দ্ৰত ছোনিয়া গান্ধী বা কি ৰবাৰ্ট বদ্ৰা ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হৈছে নে দেশৰ নয়নৰমণি মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈছে, দ্বিতীয়টো প্ৰশ্ন সুধিব। স্যার, 2 নম্বর কোয়েশন আছে, দেখত সোনিয়া গান্ধী রাহুল গান্ধী প্রধানমন্ত্রী নে নরেন্দ্র মোদী প্রধানমন্ত্রী, তেখেতর কোয়েশন। আমার সংবিধান যিজনে সুরক্ষিত রাখিব পারে, আমি সংবিধান যি যার নেতৃত্বত আমি মানুষের মাজত সজীব করে রাখিব পারো, এই সকলকে আমি প্রধানমন্ত্রী হিসাবে আমি গ্রহণ করি। এটো মানে আমার যেনেকে ৰেপিড ফায়াৰ যে কয়, ৰেপিড ফায়াৰ হৈ আছে। আৰু তৃতীয়টো প্ৰশ্ন গৌৰৱ গগৈ সুধিব, যে বিগত নিৰ্বাচনত 126খন আসনৰ ভিতৰত বিজেপিয়ে অগ্ৰাধিকাৰ লাভ কৰিছে 94খন আসনত, চৰকাৰ গঠন কৰিবলৈ লাগে 64, 126ৰ ভিতৰত বিজেপি মিত্ৰজোঁটে 94খনত অগ্ৰগতি লাভ কৰিছে, কংগ্ৰেছে পাইছে 29 নে 30। তেওঁ সুধিব 94 ডাঙৰ নে 29 ডাঙৰ। গতিকে এই 3টা প্ৰশ্ন সুধিলেই তেখেতৰ যিবিলাক এই মানে মানে উফাই দাং মৰা কথা সকলোবিলাক গম পোৱা যাব। তেওঁৰ প্ৰতি শুভেচ্ছা আছে, ভাল হওক এই সুযোগতে তেওঁ অন্তত আমাৰ অসমৰ মানে গাঁও ভূঁই কেনেকুৱা তেওঁ পৰিভ্ৰমণ কৰি বুজ লৈছে, বিদেশতে বেছিদিন আছিল, অসমীয়া জাতিসত্তা কি, আমাৰ বড়ো ৰাভা কাৰ্বি বা কি আছে, ইয়াত আমি কেনেকৈ বাকীখিনি কৰি আছোঁ, আমাৰ সমাজ জীৱন তেওঁ চাওক। আমাৰ তেখেতলৈ শুভেচ্ছা আছে, তেখেতে ফুৰিছে ধুনীয়াকৈ, বিহালী ফুৰিবলৈ দিয়ক। ৰাইজৰ যে আমাৰ ফালে যে আমাৰ প্ৰতি যে আৱেগ বৃদ্ধি পাইছে, তেওঁলোকে ভাবিছিলে যোৰহাট 3 লাখ ব্যৱধানত জিকিব, 1.5 লাখত হাৰিছে, আজি তেওঁলোকে নিজৰ ছিট বচাবলৈ যিদৰে ইয়াত প্ৰচাৰ কৰি আছে, এইটোৱে আমি গম পাইছোঁ যে এটা ৰাজনৈতিক বাতাৱৰণত কোন দিন পৰিস্থিতি সলনি হৈছে কোনেও ক'ব নোৱাৰে, আৰু পৰিস্থিতি আৰু পৰিৱেশ সলনি হৈ আছে, অসমত পৰিৱৰ্তনৰ বতাহ আমি দেখা পাইছোঁ। ধন্যবাদ।